হাই ফ্ৰেণ্ডছ মোৰ অসমীয়া চেনেলে আপোনাক স্বাগতম জনাইছোঁ তো ফ্ৰেণ্ডছ আপোনালোকে নিশ্চয় ইডুকেশ্যন ডিপাৰ্টমেণ্টৰ যিখন পৰীক্ষা দিছে এইখন পৰীক্ষাত পাছ কৰিব নাইবা ফেইল কৰিব বুলি আশা কৰি আছে ফ্ৰেণ্ডছ যিসকল ষ্টুডেণ্টে ভাবি আছে মই ভাল ৰিজাল্ট কৰিম সেইসকলৰ বাবে কৈছোঁ যে হয়তো ভাবি আছে পাছ কৰিব আৰু যিসকলে ভাবিছে মই ৰিজাল্ট ভাল হোৱা নাই তো মই ফেইল কৰিম তো ফ্ৰেণ্ডছ আপোনালোকৰ মাজত কেইটামান মই গুৰুত্বপূৰ্ণ কথা কৈ আছোঁ ইডুকেশ্যন ডিপাৰ্টমেণ্টৰ বিষয়ে তো ফ্ৰেণ্ডছ যিসকলে ভাবি আছে ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ এক্সামৰ পেপাৰ লিক হৈছিল আৰু চাকৰি যিমানকেইটা আছিল বিক্ৰী কৰা হৈছিল ফ্ৰেণ্ডছ ইয়াৰ বিষয়ে মই আজি আপোনালোকক জনাই দি আছোঁ ত' ফ্ৰেণ্ডছ অতি মনোযোগেৰে আপুনি এইখন ভিডিঅ' চাব আৰু শুনি থাকক নহ'লে আপুনি বুজি নাপাব ফ্ৰেণ্ডছ যিটো ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ পৰীক্ষা হৈ গ'ল এইখন পৰীক্ষাৰ ৰিজাল্ট আউট হৈছে বুলি তদন্তও কৰা হৈ আছে তো ফ্ৰেণ্ডছ আপোনালোকে নিশ্চিন্ত হ'ব পাৰে এইখন পৰীক্ষাৰ ৰিজাল্ট অতি গুৰুত্বপূৰ্ণভাৱে চাব আৰু যিসকলে ৰিজাল্ট ভাল কৰিব সেইসকলক অতি সহজে চাকৰি পোৱাৰ বাবে এপইণ্টমেণ্ট দিব তো ফ্ৰেণ্ডছ অতি সহজে আপোনালোকক ডকুমেণ্টকেইটা ভেৰিফিকেশ্যন কৰিব দিব আপোনালোকে ভাবিব নোৱাৰিব ফ্ৰেণ্ডছ যিসকলে ভাবিছে মোৰতো পৰীক্ষা ভাল হোৱা নাই তো মই কি কৰিম তো ফ্ৰেণ্ডছ আপোনালোকে আকৌ পৰীক্ষা দিব পাৰিব এইটো ন'টিছ আহিছে এইখন বিভাগৰ পৰা তো ফ্রেন্ডস আপনাদের যদি ভাবিছে কাট অফ মার্ক কি লাগিব তো ফ্রেন্ডস কাট অফ মার্ক নালাগে নিবিচারে কাট অফ মার্ক আর আপুনি যে বিভাগত এপ্লাই কৰিছিল সেইখান বিভাগত যদি বেছিভাগ ই্টুডেন্টে এপ্লাই কৰিছিল কিন্তু পদ কম সেই সকলের বাবে পদকিটা ভাগ কৰি দিয়া হব তো ফ্রেন্ডস আর আপনাদেরকে নিশ্চয় ভাবিছে এইখন পরীক্ষার রিজাল্ট যদি আউট হয়েছে হলে জাম দিব লাগিব নেকি তো ফ্ৰেণ্ডছ এইখন পৰীক্ষাৰ কথা মই বাৰে বাৰে আপোনালোকক কৈ দি আছোঁ এইখন পৰীক্ষাত যদি আপোনালোকে ভাল ফলাফল কৰিছে নিশ্চিন্ত থাকক কাৰণ এইখন পৰীক্ষা আকৌ দিব নালাগে ত' ফ্ৰেণ্ডছ মোৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু মোৰ লগত আপুনি থাকিব মই সদায় ভাল ইনফৰমেচন দি যাওঁ ত' ফ্ৰেণ্ডছ ছাবস্ক্ৰাইব কৰি থৈ দিব মোৰ এইখন চেনেল ধন্যবাদ জনাইছোঁ